পুথিভঁৰাল সকলোৱে দেখিছে। পুথিভঁৰালৰ নীৰৱতা সকলোৱে ভাল পায়। পিছে আজি আপোনালোকক দেখুৱাম অন্য এক পুথিভঁৰাল। প্ৰথমে ভালদৰে লক্ষ্য কৰক গছডাললৈ। এজোপা 110 বছৰ পুৰণি শিমলু গছ। গছ গছনি আৰু প্ৰাণীৰ মাজত এক সুকীয়া সম্বন্ধ আছে। পৰিৱেশৰ ভাৰসাম্যতাও ৰক্ষা হয় দুয়োৰে মাজত। পিছে এইবেলি অন্য এক কামত গছৰ ব্যৱহাৰ হয়। এই গছজোপা এতিয়া এক পুথিভঁৰাল। এই অসম্ভৱ কাম সম্ভৱ কৰি তুলিছে যুক্তৰাষ্ট্ৰৰ আইডাহো অংগৰাজ্যৰ নাগৰিক চাৰ্লিয়ে। চাৰ্লিৰ ঘৰৰ সন্মুখত এজোপা বৃহৎ আকাৰৰ শিমলু গছ আছিল। কালক্ৰমত গছজোপা মৰি যোৱাত ইয়াকে কামত ব্যৱহাৰ কৰাৰ লক্ষ্য বান্ধি ললে চাৰ্লিয়ে। অপ্ৰয়োজনীয় অংশ কাটি গুৰি অংশত গঢ়ি তুলিলে এটা সৰু লাইব্ৰেৰী। চাৰ্লি এগৰাকী লাইব্ৰেৰিয়ান, গতিকে তেওঁ অত্যাধুনিক প্ৰযুক্তিবিদ্যা ব্যৱহাৰ কৰি অতি কম সময়তে নিৰ্মাণ কৰি উলিয়ালে পুথিভঁৰালটো। এই কামত সহায় কৰিলে লিটল ফ্ৰী লাইব্ৰেৰী নামৰ সংস্থাটোৱেও। ইতিমধ্যে এই বেচৰকাৰী সংস্থাটোৰ সহযোগত বিশ্বৰ 88খন দেশত প্ৰায় 75,000টা লাইব্ৰেৰী নিৰ্মাণ কৰা হৈছে। সংস্থাটোৰ উদ্দেশ্য সমগ্ৰ বিশ্বতে গ্ৰন্থৰ ব্যাপক চাহিদা বৃদ্ধি হওক আৰু গ্ৰন্থৰ প্ৰতি আকৰ্ষিত হওক প্ৰতিজন লোক। এই মহান উদ্দেশ্য আগত ৰাখি নিজৰ কাম কৰি গৈছে সংস্থাটোৱে। সংস্থাটোৰ এই মহান উদ্দেশ্যক সকলোৱে চেলুট জনাইছে। নিউজ ডেস্ক, ভাল খবৰ। Fittings, quality you can trust.